হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ট্ৰি ডি এডভাইচ। দিৱস আৰু আইনৰ ওপৰত কেইটামান অতি প্ৰয়োজনীয় কুৱেশ্যন আপোনালোকৰ বাবে লৈ আহিছোঁ। এনেধৰণৰ কুৱেশ্যন পৰীক্ষাত অহা দেখা যায়। মই টোটেল 21টা কুৱেশ্যন লৈছোঁ। আপোনালোকে এই 21টাৰ ভিতৰত কিমান স্ক'ৰ কৰিব পাৰিলে মোক কমেণ্টত জনাব। চ' দেৰি নকৰোঁ, মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। মই প্ৰথম কুৱেশ্যনটো লৈছোঁ, বিশ্ব জল দিৱস পালন কৰা হয়। কেতিয়া বিশ্ব জল দিৱস পালন কৰা হয়? ইয়াতে ৰাইট আনচাৰ হ'ব অপশ্যন গ, 22 মাৰ্চত বিশ্ব জল দিৱস পালন কৰা হয়। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 2, বিশ্ব জনসংখ্যা দিৱস কেতিয়া পালন কৰা হয়? বিশ্ব জনসংখ্যা দিৱস কেতিয়া পালন কৰা হয়? এইটো এটা প্ৰয়োজনীয় কুৱেশ্যন। ৰাইট আনচাৰ হ'ব অপশ্যন ক, 11 জুলাই। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 3, বিশ্ব কেঞ্চাৰ দিৱস কেতিয়া পালন কৰা হয়? ৰাইট আনচাৰ হ'ব বিশ্বৰ কেঞ্চাৰ দিৱস অপশ্যন খ ৰাইট আনচাৰ, 4 ফেব্ৰুৱাৰীত পালন কৰা হয়। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 4, বন্যপ্ৰাণী সপ্তাহ পালন কৰা হয়। কেতিয়া বন্যপ্ৰাণী সপ্তাহ পালন কৰা হয়? ৰাইট আনচাৰ হ'ব অপশ্যন ক, অক্টোবৰ মাহৰ প্ৰথম সপ্তাহ অৰ্থাৎ 1 অক্টোবৰৰ পৰা 7 অক্টোবৰলৈকে বন্যপ্ৰাণী সপ্তাহ উদযাপন কৰা হয়। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 5, প্ৰদূষণ দিৱস পালন কৰা হয়। কেতিয়া প্ৰদূষণ দিৱস পালন কৰা হয়? প্ৰয়োজনীয় কুৱেশ্যন। ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন ক, 2 ডিচেম্বৰ। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 6, এটা প্ৰয়োজনীয় কুৱেশ্যন, আন্তঃৰাষ্ট্ৰীয় জৈৱ বৈচিত্ৰ দিৱস কেতিয়া পালন কৰা হয়? আন্তঃৰাষ্ট্ৰীয় জৈৱ বৈচিত্ৰ দিৱস কেতিয়া পালন কৰা হয়? ৰাইট আনচাৰ হ'ব অপশ্যন খ, 22 মে'। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 7, আন্তৰ্জাতিক প্ৰাকৃতিক দুৰ্যোগ প্ৰশমন দিৱস কেতিয়া পালন কৰা হয়? অতি প্ৰয়োজনীয় কুৱেশ্যন। ইয়াৰ আনচাৰ হ'ব 13 অক্টোবৰ। ৰাইট আনচাৰ কোনটো হ'ব? অপশ্যন গটো হ'ব ইয়াৰ ৰাইট আনচাৰ। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, এটা অতি সহজ কুৱেশ্যন কিন্তু প্ৰয়োজনীয়, বিশ্ব পৰিৱেশ দিৱস কেতিয়া উদযাপন কৰা হয়, পালন কৰা হয়? ৰাইট আনচাৰ হ'ব অপশ্যন খ, 5 জুনত বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 9, ভাৰতৰ ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস কেতিয়া পালন কৰা হয়? ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস কেতিয়া পালন কৰা হয়? ইম্পৰ্টেণ্ট কুৱেশ্যন। ৰাইট আনচাৰ হ'ব অপশ্যন খ, 28 ফেব্ৰুৱাৰী। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 10, এইডছ দিৱস কেতিয়া পালন কৰা হয়? ৰাইট আনচাৰ হ'ব অপশ্যন খ, 1 ডিচেম্বৰত এইডছ দিৱস পালন কৰা হয়। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 11, বিশ্ব বন দিৱস কেতিয়া পালন কৰা হয়? বিশ্ব বন দিৱস কেতিয়া পালন কৰা হয়? ৰাইট আনচাৰ হ'ব অপশ্যন গ, 21 মাৰ্চত বিশ্ব বন দিৱস পালন কৰা হয় আৰু 22 মাৰ্চত কি আছিল? বিশ্ব জল দিৱস পালন কৰা হয়, জল দিৱস পালন কৰা হয়। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 12, বিশ্ব স্বাস্থ্য দিৱস কেতিয়া পালন কৰা হয়? এইটো এটা প্ৰয়োজনীয় কুৱেশ্যন। ৰাইট আনচাৰ হ'ব বিশ্বৰ স্বাস্থ্য দিৱস পালন কৰা হয় অপশ্যন ক ৰাইট আনচাৰ, 7 এপ্ৰিল। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 13, অতি প্ৰয়োজনীয় কুৱেশ্যন, আৰ্থ ডে অৰ্থাৎ বিশ্ব বসুধা দিৱস কেতিয়া পালন কৰা হয়? ৰাইট আনচাৰ হ'ব অপশ্যন ক, 22 এপ্ৰিলত বসুধা দিৱস পালন কৰা হয়। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 14, বিশ্ব অজন দিৱস কেতিয়া পালন কৰা হয়? অতি প্ৰয়োজনীয় কুৱেশ্যন। ৰাইট আনচাৰ হ'ব অপশ্যন ঘ, 16 ছেপ্টেম্বৰ, 16 ছেপ্টেম্বৰত বিশ্ব অজন দিৱস পালন কৰা হয়। ইয়াৰ পিছতে মই কেইখনমান আইনলৈ গৈছোঁ, কুৱেশ্যন নম্বৰ 15,
ভাৰত চৰকাৰৰ পৰিৱেশ বিজ্ঞান বিভাগ কোন চনত স্থাপন হৈছিল? অতি প্ৰয়োজনীয় কুৱেশ্যন। ৰাইট আনচাৰ হ'ব অপচন ক, 1980 চনত স্থাপন হৈছিল। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। কুৱেশ্যন নম্বৰ 16, বায়ু প্ৰদূষণ আৰু নিয়ন্ত্ৰণ আইন কিমান চনত স্থাপন হৈছিল? এইটো এটা প্ৰয়োজনীয় কুৱেশ্যন। বায়ু প্ৰদূষণ আৰু নিয়ন্ত্ৰণ আইন কিমান চনত স্থাপন হৈছিল? ৰাইট আনচাৰ হ'ব অপচন ক, 1981 চনত স্থাপন হৈছিল। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। কুৱেশ্যন নম্বৰ 17, বন সংৰক্ষণ আইন কিমান চনত স্থাপন হৈছিল? বন সংৰক্ষণ আইন কিমান চনত স্থাপন হৈছিল? ৰাইট আনচাৰ হ'ব অপচন খ, 1980 চনত স্থাপন হৈছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 18, জৈৱ বৈচিত্ৰ আইন কিমান চনত স্থাপন কৰা হয়? প্ৰয়োজনীয় কুৱেশ্যন। জৈৱ বৈচিত্ৰ আইন অপশ্যন গ ৰাইট আনচাৰ, 2002 চনত স্থাপন কৰা হয়। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। কুৱেশ্যন নম্বৰ 19, জল প্ৰদূষণ সংৰক্ষণ আইন কিমান চনত স্থাপন কৰা হয়? এইটো প্ৰয়োজনীয় কুৱেশ্যন। জল প্ৰদূষণ সংৰক্ষণ আইন অপশ্যন খ ৰাইট আনচাৰ, 1974 চনত স্থাপন কৰা হয়। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ। কুৱেশ্যন নম্বৰ 20, পৰিৱেশ সুৰক্ষা আইন কিমান চনত স্থাপন কৰা হয়? এইটো এটা অতি প্ৰয়োজনীয় কুৱেশ্যন। পৰিৱেশ সুৰক্ষা আইন স্থাপন কৰা হয় 1986চনত। ৰাইট আনচাৰ কোনটো হ'ব? অপশ্যন ক। আৰু বন সংৰক্ষণ আইন কিমান চনত আছিল? 1980 চনত আছিল। এই দুটা কথা মনত ৰাখিব। মই শেষৰটো কুৱেশ্যনলৈ গৈছোঁ। কুৱেশ্যন নম্বৰ 21, বন্যপ্ৰাণী সংৰক্ষণ আইন কিমান চনত স্থাপন কৰা হয়? বন্যপ্ৰাণী সংৰক্ষণ আইন কিমান চনত স্থাপন কৰা হয়? ৰাইট আনচাৰ হ'ব অপশ্যন গ, 1972, 1972 চনত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে। অতি প্ৰয়োজনীয় হয়, দিৱস আৰু আইনৰ ওপৰত পৰীক্ষাত কুৱেশ্যন অহা দেখা যায়। মই ভাবোঁ ইয়াৰ পৰাই কুৱেশ্যন আহিব। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোলৈ যদি কোনো নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।